আমিলা বাচ্চাটো গাও ইমান ভাল দেখি আছে কোৱা হয় মই দেই হস্পিটেল লৈ যাই কিনে ট্ৰিটমেণ্ট কান কৰিবলৈ না নহলে তো কিনে হ'ব না কোনা মান মন চিন্তা থাকিছিলে এতিয়া তো মই বি অলপ মন আৰাম পাইছে দে তেতো অপাৰেশ্যন কৰিছিলো না মই নিচিনা মানন তো কি হ'ব না হেল্থ ইনচুৰেঞ্চ স্কিম কাৰণে বেছি থেংকস আছে মই দ নহলে মই নিচিনা তোক পাই না থাকি মানুহ কান কাৰণে তো ডাক্তৰ বা কুটি লৈ যাব তাদেহি যাই যাব লাগি যায় না বিজেপি কামৰ আমি নিমিতে কিমান বি কাম কৰি আছ না এইটো কাৰণে এইটো বাৰ বি মোদী ফৰ পিচ এণ্ড ডেভেলপমেণ্ট চুজ মোদী ফৰ পিচ এণ্ড ডেভেলপমেণ্ট ইন নাগালেণ্ড